Hello, Nostrans, come on, welcome back to my channel, SJDVlogs. So, I'm going to show you how to show Sri Surya Pahar or Mela. It's a very big Mela. And I'm going to show you how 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 ৰবৰবা হোটেল বেছি ভিতৰত আহিলো এতিয়া কোন বেকত যাও সো এখনে হৈছে মেইন গেট সেই সেই সূর্য পহা মহাপিতস্থলত যোৱাৰ সো এখন এখন বহুত হিষ্টৰিকাল প্লেস হয় সো ইয়া দ্বিতীয় কাশী বুলিও কোৱা হয় সো ইয়াৰ আগতে মোৰ এটা ভিডিও আছে যোত মই এই জায়গাটোৰ ভালকে এক্সপ্লেইন কৰি গুটেখিনি কৈছিলু সো যদি আপোনালোকে ভিডিওটো চোৱা নাই ডেসক্রিপশনত লিংকটো থাকিব সো হেয়া চাই লব Pray, put, pesi manu hoshi yaar. Aru itu sare hoya sen mina bazar. To gute kine dekhwam, kintu akkoman khali jaga do khod jailo. Tar episode akwahi mela kine dekhwam apna logo. Aru lab bhivar area pura door dahi ami pai golo itya. Zot mandir kine yaase main mandir kine so tat yaar ekhale gate ekhale gute mandir kine yaase. Kine abar ene lab dekhoy disu apna logo. Aru yaad moi dekha balu ekhon banner salab dekhoy disu itu hobo in 26 27 28 1 2 3 4 mane aji 2 tarikh aru 2 din ase so apnar lage ahibo pare jodi bhal lagise apnar lage ahok Sri Surya Pahar Mohapirasthanor eya mela mohotsav aru 2 din ase so apnar lage ahok aru enjoy korok actually gute mela khon hoy ase itu side frontor gunot field ase apnar lage jodi mor ei video tu sona nai Sri Surya Pahar ei video tu sak apnar lage gompai jabo mela khon kundo kor hoy ase karon ei video tumi gute khin explain kori disu ei pahar khon asolote ki hor karone ar asolote pahar khon ki ki ase ki ki nai gute khin explain kora ase apnar lage jodi video tu sona nai sabo description er link tu thakibo so actually field khonot kora hoyse amar mela khon ar ei phale juntu ase ei side gute mondir khine jiban sabologia amar oitihik jikini bostu sa ei phale ase ইফালে মন্দির আছে ইফালে শ্রী সূর্য মন্দির আর ইফালে বাকি মন্দির আছে ইফালে এটা মন্দির আছে ইফালে শিব মন্দির আছে উপর হনুমান মন্দির আছে আর এটু সাইডে ইফালে গলে ইফালে আর বেলেগ পুরনি ঐতিহাসিক বস্তু কিছু আছে সো আপনার মোট ভিডিওটি চাব আর যদি চা নাই গম পাই যাব আসলে তো এটা মানুষ তো মানে আজি কব নালে একদম নেক্সট লেভেল মানুষ হয়েছে আর আজি মূল লগত আছে এটো সাক এসএইচ ই ব্লক কার্ড ব্যস্ত ইয়াত গিটা লাই আছে মোর লগত আজি আৰু কেনেকা ইয়াত আহি কেনেকা লাগিছে নেক্সট লেভেল আহি নেক্সট লেভেল লাগিছে ঠিক আছে তো কে আপোনালোকে আহক যদি ভাল লাগিছে আৰু বাকিখিনি ধুনীয়াকে দেখুৱাই আছো সাইড অফ ভিডিও সো মই এতিয়া আপোনালোকক পটাপট গুটে মেলাখনত কত কি পাছে কি নাই পটাপট অকমান দেখুৱাই লৈছো ইয়াত আছে আপোনাৰ মন্দিৰ ডিস্ক্রাইব কৰা কিছুমান সামগ্ৰী আৰু হাহা সেইপিনে আছে মণিহৰি দোকান এইফালে আছে ছোৱালী মানুহৰ বেগ চেক আৰু মহিলাসকলৰ কিবা এনেকুৱা বস্তু এইফালে চাইডত তেনেকৈ মণিহৰিৰ মালা চালা কিবা কিবি আঙুলি চাঙুলি এইবোৰ আছে এইফালে আছে খেলনাৰ দোকান সৰু বাচ্চাবোৰৰ কাৰণে চব পুতলা চুতলা যি যি আছে চব আছে ইয়াত তাৰপিছত ইয়াৰ হ'ল এয়া আকৌ বেগ এণ্ড ইয়াত বনাই আছে টে টু আৰু এইফালে আছে ফুল ৰেডিমেড ফুল যদি আপোনালোকে ল'ব খোজে এইফালে আছে ফুলৰ দোকানবোৰ ফটোৰ দোকান পৰ্দা চৰ্দাৰ দোকান ইয়াত আছে এক্সপ' এক্সপ' পাইছে আপোনালোকে এক্সপ'ত আহিব পাৰিব আৰু এনেকৈ বহুত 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 দোকান আছে বহুত ডাঙৰ মেলা হয় আৰু এইটো চাইডে আছে আমাৰ ফেভৰেট জিলাপি বুন্দিয়া ভুজিয়া খুৰমা যি আৰু খোৱা বস্তু গোটেই খোৱা বস্তুখিনি আৰু লগতে আছে পপকৰ্ণ চাম্পাপুৰি ফুচকা চানা খালে চানাও খাব পাৰে আৰু যদি খাব মন গৈছে ফাষ্ট ফুড তেতিয়াহ'লে আহক এইটো ছেকশ্যনত এইটো ছেকশ্যনত গোটেইবোৰ ফাষ্ট ফুডৰ হোটেল আৰু এতিয়া ইমান দেখুৱাই দেখুৱাই আমাৰ অলপ খাব মন গৈছে চ' সেইকাৰণে এইখন হোটেলত অকণমান চাহ খাই আধা ঘণ্টা অপেক্ষা কৰাৰ অন্তত ফাইনেলি হাতত চাহৰ কাপটো আহি পাইছে চাহটো ভাল বনাইছে মেচিনৰ চাহ কিন্তু ভাল বনাইছে তো চাহৰ কাৰণে আধা ঘণ্টা কি এক ঘণ্টা ৱেইট কৰিব পাৰোঁ চাহটো চাহ মেইন চ' চাহ পানী খাই আৰু ইফালে আছে চাৰ্কাছ সৰুতে চাৰ্কাছ দেখিছিলোঁ আকৌ বহুত বছৰ পাছত মই চাৰ্কাছ দেখা পাইছোঁ চ' আপোনালোকে চাৰ্কাছো চাব পাৰিব ইয়াত আৰু এইটো চাইডে আছে মীনা বজাৰ আনন্দ মেলা যোনে কিবা কিবি কয় আৰু চ' ইফালে এয়া আছে তো ইয়াত দেখুৱাই লৈছোঁ ইয়াত কি কি আহিছে উঠিবলগীয়া বস্তু চ' মীনা বজাৰ ভিতৰত এইফালে আছে মেজিক শ্ব' এইফালে কিবা ডান্স হৈ আছে এইফালে আছে এইখন কিবা এখন ট্ৰেইন ইয়াত সৰু সৰু পোৱালিবোৰ উঠিবলৈ সৰু সৰু গাড়ী এইফালে আছে এতিয়া মটকা কোৱা আৰু এইটো ৰাউণ্ডটো কিবা ঘূৰি থাকে বহুত স্পীডত
আৰু ইফালে আছে বহুত ডাঙৰ নাগৰতলা এখন, আৰু এইটো চাইডে সেইটো কিবা কয় নামটো নাজানো, আৰু আমাৰ মানুহ চাই বাপ বাপ বহুত মানুহ আহিছে দেই আছে। ভয়েস অভাৰ কিয় কৰিছোঁ আপোনালোকে এবাৰ শুনি চাওক, কিমান চিঞৰ বাখৰ হুলস্থুল হৈ আছে, আৰু মানুহটো ক'বই নালাগে। চ' গাইছ, আমি ওলাই আহিলোঁ বাহিৰত, আমি য'ত বাইক পাৰ্ক কৰিছিলোঁ তাতে আহি পাই গ'লোঁ এতিয়া, আৰু ভিডিঅ'টো ইয়াতে এণ্ড কৰা, অকল লাইটৰ পোহৰটো কম আছে ইয়াত, কিন্তু তথাপিও উপায় নাই, কাৰণটো ভিতৰত বহুত বেছি হুলস্থুল চিঞৰ বাখৰ হৈ আছে আৰু মানুহ বহুত বেছি আপোনালোকে দেখিলেই। চ' ভিডিঅ'টোতো মানে কেনেকৈ বনাম কি কৰিম একো ভাবি পোৱা নাছিলোঁ, কাৰণটো অকল মেলাখন আছে আৰু যিহেতু ক'লোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো এক্সপ্লেনেশ্যন ভিডিঅ'টো চোৱা নাই, পাহাৰৰ ওপৰত মই অকল বনাইছিলোঁ, এইটো ডেছক্ৰিপশ্যন লিংকটো থাকিব, আপোনালোকে চাই ল'ব এবাৰ, তেতিয়া ভালকৈ বুজি পাব পুৰণি এইটো ঐতিহাসিক জেগাটোৰ কথা আপোনালোকে গম পাব। চ' যিয়ে নহওক, মেলা পাতিছে বহুত ধুনীয়া মেলা, ইমান বহুত বেছি, আৰু এটা বস্তু বহুত ভালকৈ ভাল লাগিলে যে গোটেইখিনি বস্তু ডিভাইড কৰি দিছে, যেনেকৈ আপোনাৰ খোৱা হোটেলবোৰ বেলেগকৈ দিছে, তাৰপিছত আপোনাৰ জিলাপি হেৰি এইবোৰ মানে এনেকুৱা মিঠাই চিঠাই বস্তুবোৰ বেলেগকৈ দিছে, পান টেবুলৰ দোকান বেলেগকৈ দিছে, আৰু যিবা কাপোৰৰ দোকান এইবোৰ বেলেগকৈ, বেগৰ দোকান বেলেগকৈ, গোটেইখিনি বস্তু ভাগ ভাগকৈ কৰিছে, মিনা বজাৰ বেলেগ চাইডে আছে, এটা চাৰ্কাছখন বেলেগকৈ আছে, তো গোটেইখিনি বস্তু বেলেগ বেলেগকৈ কৰিছে, সেইকাৰণে মোৰ ভাল লাগিলে বস্তুখিনি, পৰিপাটিকৈ ভালকৈ ডিচিপ্লিনত মেলাখন পাতিছে। আৰু চ' আৰু দুদিন আছে মেলাখন, কাইলৈ আছে আৰু পৰহিলৈ আছে, চ' আপোনালোকে যদি আহিব মন আছে, ভাল লাগিছে, তেতিয়াহ'লে আহক চাওক আৰু এনজয় কৰক, ইমান ধুনীয়া এখন মেলা প্ৰত্যেক বছৰে হয়, এইবাৰো হয় আৰু বহুত দীঘলকৈ হয়, এসপ্তাহমানৰকৈ হয়, এইবাৰো সেনেকৈ হৈছে। চ' যদি ভাল লাগিছে তেতিয়াহ'লে আহক আৰু চাওক, দুদিন আছে এতিয়াও। চ' বেছি বিশেষ একো নকওঁ, ভিডিঅ'টো যিমানখিনি পাৰিলোঁ মই ভালকৈ অকণমান এক্সপ্লেইন কৰি বা ভালকৈ অকণমান দেখুৱাব চেষ্টা কৰিলোঁ। চ' যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলে প্ৰথমবাৰ যাতে প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে নেক্সট ভিডিঅ' দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' নহ'লে আপোনালোকে পাই থাকে। চ' আজি ভিডিঅ' ইয়াতে সামৰিছোঁ, লগ কম নেক্সট ব্লগত, বহুত গাৰ্টিন লাগে, টেক কেয়াৰ, থিংক পজিটিভ, উইদাউট ফাইট।